নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকৰ কাৰণে আজি আকৌ এটা ভিডিঅ' লৈ আহিছোঁ। প্ৰথমতে মোৰ এই ভিডিঅ'টোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। যিসকল ছাত্ৰ ছাত্ৰীয়ে পঢ়ি আছে তেওঁলোকৰ কাৰণে আহিছে এটা স্কলাৰশ্বিপ। এই স্কলাৰশ্বিপৰ কাৰণে যদি আপোনালোকে আবেদন কৰিব বিচাৰে, যদি আপোনালোকৰ কাৰণে স্কলাৰশ্বিপ লাগে তেনেহ'লে এই ভিডিঅ'টো চাওক, আৰু যদি আবেদন কৰিব বিচাৰে এই ভিডিঅ'টো চাওক। তো এই ভিডিঅ'টোৰ মাধ্যমত আজি আমি আপোনালোকক দেখুৱাই দিম কি স্কলাৰশ্বিপ আহিছে। এই স্কলাৰশ্বিপটো হৈছে MLA ফাণ্ডৰ স্কলাৰশ্বিপ। এই স্কলাৰশ্বিপটো প্ৰতি বছৰে দিয়া হয়। এই স্কলাৰশ্বিপটো অকল ষ্টুডেণ্টে পাব বুলি কোনো কথা নাই। এই স্কলাৰশ্বিপটো যদি আপোনালোকৰ কোনোবাৰ ঘৰত বেমাৰী আছে তেনেহ'লে তেওঁলোকৰ কাৰণেও এই স্কলাৰশ্বিপৰ কাৰণে আপোনালোকে আবেদন কৰিব পাৰে। তো এই স্কলাৰশ্বিপৰ কাৰণে আপোনালোকে কেনেকৈ আবেদন কৰিব আৰু কি কি ডকুমেণ্টছ লাগিব, ফৰ্ম ক'ত পাব, আপোনালোকে অনলাইনত এপ্লাই কৰিব লাগে নে অফলাইনত এপ্লাই কৰিব, সেই বিষয়ে আমি গোটেই তথ্যখিনি আমি আপোনালোকৰ লগত আজি এই ভিডিঅ'টোৰ মাধ্যমত শ্বেয়াৰ কৰিম। তো বন্ধুসকল, আপোনালোকৰ ওচৰত মোৰ এটা ৰিকুৱেষ্ট, যদি আপোনালোকে মোৰ এই চেনেলত প্ৰথমবাৰ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু পাশে থকা বেল আইকনখন প্ৰেছ কৰি অল নটিফিকেশ্যন অন কৰি থ'ব, যেতিয়াই আমি আপোনালোকৰ কাৰণে এনে ধৰণৰ ভিডিঅ' আপলোড কৰিম প্ৰথমতে সকলোতকৈ আগত আপোনালোকৰ মোবাইলত নটিফিকেশ্যন আকাৰত পাই যাব। তো বলক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে এই এপ্লিকেশ্যনটো আপোনালোকে যে এপ্লাই কৰিব, এই সকলোবোৰ প্ৰক্ৰিয়া অফলাইন মাধ্যমত হ'ব। আপোনালোকে কোনো অনলাইন মাধ্যমত ইয়াৰ কাৰণে এপ্লাই কৰিব নোৱাৰে। তো আপোনালোকে অফলাইন মাধ্যমত কৰিব। তাৰপিছত MLA স্কলাৰশ্বিপ আছাম 2021 ডিটেইলছ, নেম অফ স্কিম সুহৃদ স্কলাৰশ্বিপ স্কিম ইয়াতে দেখা পাইছে। তাৰপিছত তো ইয়াতে কোনো লাষ্ট ডেট বুলি উল্লেখ নাই, নট ফিক্স। আপোনালোকে কোনো ইয়াতে লাষ্ট ডেট নাই। যদি আপোনালোকে পাৰে সোনকালে কৰক, কাৰণ ইয়াতে যিমান সোনকালে কৰিব আপোনালোকৰ নামটো সিমানে মেৰিট লিষ্টত অহাটো চান্সটো বেছি থাকে। তো গতিকে সেইকাৰণে আপোনালোকক আমি অনুৰোধ কৰিছোঁ আপোনালোকে যিমান পাৰে সোনকালে এপ্লাই কৰি দিয়ক। তো তাৰপিছত ইয়াতে আপোনালোকক কিমান এমাউণ্টটো পাব ইয়াতে চাব পাৰে। স্কলাৰশ্বিপ এমাউণ্ট 5,000ৰ পৰা 20,000ৰ ভিতৰত আপোনালোকক এমাউণ্টটো দিয়া হ'ব। তাৰপিছত আপোনালোকক তলৰ ফালে দিয়া আছে জেনেৰেল ৰুলছ। এইকেইটাৰ ৰুলছৰ ভিতৰত যদি আপোনালোকে পৰে তেনেহ'লে আপোনালোকে এই স্কলাৰশ্বিপৰ কাৰণে আবেদন কৰক। যদি ৰুলৰ ভিতৰত যদি আপোনালোকে নপৰে তেনেহ'লে আপোনালোকে চিলেক্ট নহয় সেই মেৰিট লিষ্টত। তো আপোনালোকে এটা কথা মন কৰিব, যদি কোনোবাৰ MLA ৰিলেটিভ আছে তেনেহ'লে তেওঁ এই স্কলাৰশ্বিপৰ কাৰণে আবেদন কৰিব নোৱাৰে। আৰু এই স্কলাৰশ্বিপৰ কাৰণে যদি আবেদন কৰিব বিচাৰে তেনেহ'লে আপোনালোকৰ কি কি ডকুমেণ্টছ লাগিব সেই সকলোবোৰ ইয়াতে লিখা আছে। আপোনালোকে ইয়াতে চাব পাৰে। 1 নম্বৰত দিছে এ ৰিচেণ্ট পাছৱাৰ্ড চাইজ ফটোগ্ৰাফ। আপোনালোকৰ এটা ফটো লাগিব পাছৱাৰ্ড চাইজৰ। তাৰপিছত 2 নম্বৰত আপোনালোকৰ এটা মোবাইল নম্বৰ লাগিব, যিটো মোবাইল নম্বৰ আপোনালোকে সচৰাচৰ ব্যৱহাৰ কৰি থাকে। তাৰপিছত 3 নম্বৰ কৈছে বেংক একাউণ্ট। আপোনালোকৰ নিজৰ নামত এখন বেংক একাউণ্ট লাগিব, যিটো একাউণ্টত আপোনালোকৰ এমাউণ্টটো পইচাখিনি পঠাই দিব, ডাইৰেক্ট ট্ৰান্সফাৰ কৰি দিব। তাৰপিছত আপোনালোকক ইয়াতে দেখা পাইছে হাউ টু এপ্লাই, কেনেকৈ এপ্লাই কৰিব। প্ৰথমতে আপোনালোকে মোৰ ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত এটা লিংক পাব, সেই লিংকত ক্লিক কৰি ফৰ্মটো ডাউনলোড কৰি ল'ব। ডাউনলোড কৰাৰ পিছত তাৰপিছত আপোনালোকক নিজৰ ডিটেইলছখিনি, সেই কাৰেক্ট ডিটেইলছখিনি আপোনালোকে ফিল আপ কৰিব। ফিল আপ কৰাৰ পিছত আপোনালোকে নিজৰ ডকুমেণ্টছবিলাক জেৰক্স কৰি তাৰপিছত সেলফ এটেষ্টেড কৰি আপোনালোকে নিজৰ ডিষ্ট্ৰিক্টত থকা MLA বা DC অফিচত জমা দিব। তাৰ কিছুদিন পিছত এখন মেৰিট লিষ্ট ওলাব। সেই মেৰিট লিষ্টত যদি আপোনালোকৰ নামটো চিলেক্ট হয় তেতিয়াহে আপোনালোকে সেই স্কলাৰশ্বিপৰ কাৰণে স্কলাৰশ্বিপটো পাই যাব। তো যদি আপোনালোকে সেই স্কলাৰশ্বিপৰ কাৰণে যোগ্য হয় তেনেহ'লে আপোনালোকে পাব। তাৰপিছত আপোনালোকে যদি সেই ডিষ্ট্ৰিক্ট ৱাইজ যদি বেনিফিচিয়াৰী লিষ্ট চাব বিচাৰে তেনেহ'লে ইয়াতে দেখা পাইছে মেৰিট লিষ্ট অফ MLA স্কলাৰশ্বিপৰ যদি মেৰিট লিষ্ট চাব বিচাৰে ডিষ্ট্ৰিক্ট ৱাইজ, ইয়াত গোটেই ডিষ্ট্ৰিক্টবিলাকৰ নাম দিয়া আছে। যদি আপোনালোকে ডিষ্ট্ৰিক্টৰ ৱাইজ বেনিফিচিয়াৰী লিষ্ট চাব বিচাৰে তেনেহ'লে ইয়াৰ ৰাইট ছাইডত দেখা পাব ক্লিক হেয়াৰ। ইয়াতে ক্লিক কৰিলে আপোনালোকে নিজৰ ডিষ্ট্ৰিক্টৰ লিষ্টটো চাব পাৰিব। তো বন্ধুসকল, এই
স্কলাৰশ্বিপৰ কাৰণে যদি আপোনালোকে আবেদন কৰিব বিচাৰে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব 10 পাছ 10 পাছৰ ওপৰৰ পৰা যিমান ছাত্ৰ ছাত্ৰী আছে গোটেইবিলাক ছাত্ৰ ছাত্ৰীয়ে এই স্কলাৰশ্বিপৰ কাৰণে এপ্লাই কৰিব পাৰিব তো বন্ধুসকল এই ভিডিঅ'টো আপোনালোকক চাই কেনে লাগিল যদি ভাল লাগিল ভিডিঅ'টো সাবস্ক্ৰাইব কৰিব আৰু এনেকুৱা ভিডিঅ' পৰৱৰ্তী সময়ত পাওয়ার জন্য বেল আইকনখন প্ৰেছ কৰিব আৰু পৰৱৰ্তী সময়ত এনে ভিডিঅ' আৰু লৈ আহিম তো আজিলৈকে এইখিনিতে আমি সমাপ্ত কৰিছোঁ থ্যাংক ইউ সো মাচ